মণিপুৰৰ দুষ্কৃতিকাৰী নহয় প্ৰধানমন্ত্ৰীৰ লক্ষ্য বিৰোধী। বিদেশৰ পৰা উভতি আহি নিৰ্বাচনী ৰণত প্ৰধানমন্ত্ৰী মোদী। বিৰোধীক জেললৈ নিক্ষেপৰ ধমকি প্ৰধানমন্ত্ৰী মোদীৰ। 9 বছৰ ধৰি দেশৰ শাসনত, 14 বছৰ ধৰি মধ্যপ্ৰদেশৰ শাসনত, তদন্ত নহ'ল কোনো দুৰ্নীতিৰ। এতিয়া নিৰ্বাচনৰ সময়ত প্ৰধানমন্ত্ৰী মোদীৰ বিৰোধীক জেলত ভৰোৱাৰ ভাবুকি। আমেৰিকা ভ্ৰমণৰ পৰা উভতিয়ে পুনৰ নিৰ্বাচনী ৰণত নামি পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আমেৰিকা ইজিপ্তৰ ভ্ৰমণ সামৰি এইবাৰ মধ্যপ্ৰদেশত পদাৰ্পণ প্ৰধানমন্ত্ৰী মোদীৰ। ইউনিফৰ্ম চিভিল কোডৰ পৰা আৰম্ভ কৰি বিৰোধীক জেলত ভৰোৱাৰ হুংকাৰেৰে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিলে প্ৰধানমন্ত্ৰীয়ে। মধ্যপ্ৰদেশৰ এক কাৰ্যসূচীত প্ৰধানমন্ত্ৰীৰ মন্তব্য, নিৰ্বাচনৰ সময়ত কিছুমান বিৰোধী দলে গেৰাণ্টি দি শাসনলৈ অহাৰ চেষ্টা কৰি আছে। দেশত 20 লাখ কোটিৰ দুৰ্নীতি কৰা, ইজনে আনজনক চকু পাৰি দেখিব নোৱাৰা দলসমূহে জোঁট বান্ধিছে। ময়ো এটা গেৰাণ্টি দিওঁ যে এই দলৰ দুৰ্নীতিবাজসকলক জেললৈ পঠিওৱাত কোনো দেৰি নকৰোঁ। গ্যারান্টি হ্যায় তো মোদি কি ভি এ গ্যারান্টি হ্যায়। और मेरी गारंटी है हर घोटाले बाज पर कार्रवाई की गारंटी, हर चोर लुटेरे पर कार्रवाई की गारंटी। এইদৰে বিদেশ যাত্ৰাৰ পাছত ভাৰতলৈ উভতিয়ে বিৰোধীক আক্ৰমণ কৰিবলৈ আৰম্ভ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল, বিগত 9 বছৰ ধৰি কেন্দ্ৰৰ শাসনত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰ। মধ্যপ্ৰদেশত 18 বছৰ ধৰি শাসনত আছে বিজেপি চৰকাৰ। কিন্তু কোনো এটা দুৰ্নীতিৰ তথ্যই প্ৰমাণ কৰিব পৰা নাই কেন্দ্ৰৰ ৰাজ্য চৰকাৰ দুখনে। 2G দৰে বহুল চৰ্চিত দুৰ্নীতিৰ বিচাৰ প্ৰমাণৰ অভাৱত খাৰিজ হৈ গ'ল। বিদেশৰ পৰা উভতি নাহিল কলা ধন। আনকি দেশ কোপোৱা মধ্যপ্ৰদেশৰ ব্যাপম কেলেংকাৰীৰো কোনো তদন্ত নহ'ল। যি ব্যাপম কেলেংকাৰীত হাই প্ৰফাইল মন্ত্ৰী আমোলাৰ পৰা ৰাজনৈতিক নেতালৈ বহু ৰাজনৈতিক নেতাৰ নামো উচ্চাৰিত হৈছিল। কিন্তু কেন্দ্ৰত 9 বছৰ আৰু মধ্যপ্ৰদেশত 18 বছৰ শাসনত থকাৰ পাছতো ধৰা নপৰিল ব্যাপম কেলেংকাৰীৰ মূল অপৰাধী। ধৰা নপৰিল সারদা লুইবাৰ্জাৰ দৰে কেলেংকাৰীৰ সূতা। তাৰ সলনি দুৰ্নীতিৰ অভিযোগ উঠা বিৰোধী নেতাসকলে এজন এজনকৈ বিজেপিত যোগদান কৰি মুখ্যমন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰী পৰ্যন্ত হ'ল। তাৰ পাছত নিৰ্বাচন চমু চাপি অহাৰ লগে লগেই আকৌ প্ৰধানমন্ত্ৰীৰ মুখত উচ্চাৰণ হৈছে বিৰোধীৰ দুৰ্নীতিৰ তদন্তৰ প্ৰসংগ। স্বাভাৱিকতে প্ৰশ্ন উঠিছে, এয়া নিৰ্বাচনৰ পূৰ্বে বিৰোধী নেতালৈ প্ৰধানমন্ত্ৰীৰ ভাবুকি নেকি, নে দুৰ্নীতিৰ অভিযোগ থকা বিৰোধী নেতাক বিজেপিত যোগদান কৰোৱাৰ কৌশল? একে সময়তে মণিপুৰত এবাৰলৈ ভৰি দিবলৈ সময় নোপোৱা, মণিপুৰৰ শাসক বিৰোধীক এবাৰলৈ সাক্ষাৎ কৰাৰ সময় নোপোৱা প্ৰধানমন্ত্ৰীগৰাকীয়ে মধ্যপ্ৰদেশত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰাটো কিমান সমীচীন তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।